নমস্কাৰ মই অৰিন্দম বুঢ়াগোহাঁই আপোনালোকে চাই আছে টি ক্ৰছ কাৰেণ্ট ফ্ৰান্সৰ চৰকাৰে পৰা নাই যোগী আদিত্যনাথে এতিয়া শেষ ভৰসা ফ্ৰান্সত প্ৰতিবাদে লৈছে তীব্ৰ ৰূপ তেনে সময়তে ছ'চিয়েল মিডিয়াত সৰব চৰ্চা প্ৰতিবাদমুখৰ দেশখনলৈ প্ৰেৰণ কৰিব লাগে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথক মাত্ৰ 24 ঘণ্টাতেই প্ৰতিবাদ নোহোৱা কৰিব পাৰিব উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু কেনেকৈ কি শক্তি আছে যোগী আদিত্যনাথৰ যে ফ্ৰান্সৰ প্ৰতিবাদ মাত্ৰ 24 ঘণ্টাতে নোহোৱা কৰিব পাৰিব মুখ্যমন্ত্ৰীজনে সবিশেষ খবৰৰে লৈ আহিছো দি ক্ৰছ কাৰেণ্ট দেখ দুনিয়া প্ৰতিবাদত উত্তপ্ত ফ্ৰান্স এগৰাকী কিশোৰক আৰক্ষীয়ে গুলীয়াই হত্যা কৰা পিছৰে পৰা চতুৰ্থ দিনৰ পিছতো ফ্ৰান্সত অব্যাহত প্ৰতিবাদ ফ্ৰান্সৰ স্বৰাজমন্ত্ৰী জেৰাল্ড ডাৰ্মানিনে নিশ্চিত কৰিছে যে দেশজুৰি 100ৰো অধিক লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে কেইবাখনো চহৰত সান্ধ্যআইন জাৰি কৰা হৈছে শুকুৰবাৰে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰনে দুদিনৰ ভিতৰত দেশখন সংকটকালীন বৈঠকৰ বাবে মন্ত্ৰীসভা আহ্বান কৰে ফ্ৰান্স উত্তপ্ত হৈ থকাৰ সময়তে এটা বিশেষ টুইটে সামাজিক মাধ্যমত লাভ কৰিছে বিশেষ চৰ্চা বৈঠকৰ পিছত বৈঠক আহ্বান কৰিও শান্ত কৰিব পৰা নাই ফ্ৰান্সৰ পৰিস্থিতি ভিন্ন নিৰাপত্তাজনিত ব্যৱস্থা গ্ৰহণ কৰাৰ পিছতো নিয়ন্ত্ৰণ হোৱা নাই ফ্ৰান্সৰ পৰিস্থিতি এতিয়া বুলডোজাৰ কিং যোগী আদিত্যনাথে শেষ ভৰসা ফ্ৰান্সৰ প্ৰফেচাৰ এন জন কেম নামৰ এগৰাকী ব্যক্তিয়ে টুইটযোগে লিখিছে যে ফ্ৰান্সৰ সংঘৰ্ষ নিয়ন্ত্ৰণৰ বাবে ভাৰতে শীঘ্ৰে যোগী আদিত্যনাথক ফ্ৰান্সলৈ প্ৰেৰণ কৰিব লাগে যোগী আদিত্যনাথে মাত্ৰ 24 ঘণ্টাৰ ভিতৰতে নিয়ন্ত্ৰণ কৰিব পাৰিব ফ্ৰান্সৰ পৰিস্থিতি একেটা টুইটকে ৰিটুইট কৰি যোগী আদিত্যনাথৰ কাৰ্যালয়ে লিখিছে যেতিয়াই উগ্ৰবাদ প্ৰতিবাদ বিশৃংখলতাই আগুৰি ধৰে আৰু বিশ্বৰ যিকোনো অংশত আইন শৃংখলাজনিত পৰিস্থিতিৰ সৃষ্টি হয় তেতিয়াই বিশ্বই সান্ত্বনা বিচাৰে আৰু উত্তৰ প্ৰদেশত মহাৰাজজীয়ে স্থাপন কৰা আইন শৃংখলাৰ পৰিৱৰ্তনশীল যোগী মডেলৰ বাবে হাহাকাৰ কৰে এয়া যোগী আদিত্যনাথৰ কাৰ্যালয়ৰ তৰফৰ পৰা কৰা এটা বিশেষ টুইট শেহতীয়া সময়ত উত্তৰ প্ৰদেশৰ গোষ্ঠীগত হিংসা নিয়ন্ত্ৰণৰ বাবে যোগী আদিত্যনাথে অৱলম্বন কৰিছিল বুলডোজাৰ নীতি বিচাৰৰ পূৰ্বে আদিত্যনাথৰ নিৰ্দেশত অভিযুক্তৰ ঘৰ তছনছ কৰি পেলোৱা হৈছিল বুলডোজাৰে ভাঙি পেলোৱা হৈছিল অভিযুক্তৰ ঘৰসমূহ অভিযোগ অনুসৰি মূলত এটা বিশেষ সম্প্ৰদায়ৰ লোকৰ ঘৰ ভাঙি পেলোৱা হৈছিল বুলডোজাৰে যি ঘটনাক আখ্যা দিয়া হৈছিল সংবিধানৰ প্ৰশাসন বুলি ন্যায়পালিকাৰ সিদ্ধান্তৰ প্ৰতি অপেক্ষা নকৰাকৈ আদিত্যনাথ চৰকাৰে গ্ৰহণ কৰা কঠোৰ নীতি সৰ্বত্ৰ সমালোচনা হৈছিল পুনৰ একেই ইটিঙৰ সুৰ দেখা পোৱা গ'ল ছ'চিয়েল মিডিয়াত এতিয়া যেন যোগী আদিত্যনাথৰ বুলডোজাৰ নীতিৰ দ্বাৰাহে ৰক্ষা হ'ব ফ্ৰান্স যোগী আদিত্যনাথৰ বুলডোজাৰ নীতি অৱলম্বন কৰিলেহে ফ্ৰান্সে প্ৰতিবাদৰ পৰা মুক্তি পাব বা যোগী আদিত্যনাথ যদি ফ্ৰান্সলৈ যায় তেনেহ'লে 24 ঘণ্টাৰ ভিতৰত যোগী আদিত্যনাথে নোহোৱা কৰিব পাৰিব ফ্ৰান্সৰ এই উত্তপ্ত প্ৰতিবাদ দৰ্শকসকল আপোনালোকে চাই আছিল দি ক্ৰছ কাৰেণ্ট দেশ দুনিয়া আৰু ইয়াৰ লগে লগে ষ্টুডিঅ'ৰ মজিয়াৰ পৰা মই অৰিন্দম বুঢ়াগোহাঁই বিদায় লৈছোঁ ধন্যবাদ